গাইস মই ভাস্কৰ জ্যোতি আৰু আপোনালোক সকলোকে স্বাগতম মোৰ ইউটিউব চেনেললৈ আৰু আজি ভোগালী বিহু আৰু ইপিনে বনাই আছে মাই পিঠা আৰু হে প্ৰথমে অগ্নিক তিল দি পেলাই অগ্নি দেৱতাৰ পৰা আশীৰ্বাদ লৈ ল'ম আৰু তাৰ পিছত মা দেউতাৰ পৰা আৰু এয়া অকণমান তিল লৈ ল'লো আৰু এতিয়া দেউতাৰ লগত বজাৰলৈ গৈ আছো আৰু ইপিনে দেউতাৰ খুৰা বজাৰলৈ গৈ আছে আৰু তেওঁলোকৰ পিছে পিছে মই গৈ আছো আৰু যোৱাকালি ৰাতি আমি ইয়াতে উৰুকা খাইছিলোঁ আৰু উৰুকাৰ নিশা আপোনালোকক মই দেখুৱাম প্ৰথমে গৈ হ'ব বলক বজাৰৰ পৰা মাছ মাৰিলোঁ খুব ইম্পৰ্টেণ্ট আহি পালোঁ এতিয়া আমি মাছ বজাৰলৈ গল আমাৰ বজাৰ লৈ ললো মাছ মাংস এতিয়া ভোগৰ বিহু ভোগালী অৰ্থাৎ বিহু পাৰ্টি আৰম্ভ কৰকগে জুইত বনোৱা লোকেল মুৰ্গীৰ মাংস কুলটি দালি লোকেল মাংস মুগৰ দালি ইফালে আছে চিলি চিকেন আৰু ৰৌ মাছ ফ্ৰাই ৰাইচ ইফালে এটা শাক আছে প্লেন ভাত এতিয়া আপোনালোকে দেখক কালি ৰাতি উৰুকাৰ কিছু মুহূৰ্ত